ল'বলৈ মই ভাবিলোঁ সকলোকে স্বাগতম জনাইছোঁ। যদি আপোনালোকে ভিডিঅ'টো মোৰ প্ৰথমবাৰলৈ চাইছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যদি আগৰ পৰাই চাইছে তেনেহ'লে প্লিজ এটা লাইক কৰি দিব আৰু লগতে শ্বেয়াৰ কৰি দিব নাপাহৰিব আৰু কমেণ্ট বক্সত জনাব যে আপোনালোকে মোৰ ভিডিঅ'টো কেনেকুৱা পালে। গতিকে ব'লক বেছি দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আজি আপোনালোকে দেখিছেনে মই কি পিন্ধি আছোঁ? আজি মই মুগাৰ সাজেৰে আপোনালোকৰ ওচৰলৈ ওলাই আহিলোঁ কাৰণ মই আজি মোৰ মাৰ দিনৰে কাপোৰ কিছুমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। কাৰণ আমাৰ আজিকালিৰ দিনৰ কাপোৰতকৈ মাহঁতৰ দিনৰ কাপোৰৰ অকণমান ডিফাৰেঞ্চ আছে। চ' সেই কাপোৰবোৰ কেনেকুৱা আছিল চাই পেলাই অকণমান মনবোৰ ভাল লগাও বোলক। আপোনালোকে নিজৰ মাৰ কাপোৰ পিন্ধিবলৈ ওলাই গৈছিল নে নাই? সৰু আমিতো বিয়াৰ আগলৈকেতো মাৰ কাপোৰ পিন্ধিয়ে ডাঙৰ হ'লোঁ। যেতিয়াৰ পৰা জনা হৈছোঁ মাৰ কাপোৰ পিন্ধি সৰস্বতী পূজালৈ গৈছিলোঁ, বিহুলৈ গৈছিলোঁ বা কাৰোবাৰ বিয়ালৈ গ'লে মাৰ কাপোৰযোৰ পিন্ধি কিমান যে ভাল লাগিছিল আৰু কিমান যে স্মৃতি লুকাই আছিল তাৰ মাজত, হয়নে? চ' বলকচোন আজি মোৰ সেই মাৰ কাপোৰখিনিয়ে চাওঁ। আজিৰ পৰা প্ৰায় 25 বছৰ 28 বছৰ আগৰ পুৰণি কাপোৰ, যিবোৰ কাপোৰ মাক দেউতাই উপহাৰ কৰি দিছিলে, মাৰ বিয়াৰ কাপোৰ, লগতে মায়ে কিছুমান কাপোৰ মাজত লৈছিলেও, সেই কাপোৰবোৰ কিন্তু কেনেকুৱা আছিল আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। গতিকে বেছি দেৰি নকৰোঁ, প্ৰথমতে মই মোৰ মাৰ মুগাৰ সাজযোৰেৰে আৰম্ভ কৰিলোঁ আৰু এইযোৰ মোৰ খুবেই প্ৰিয় হয়। ইয়াত জাপি আছে আৰু সৰু সৰু ময়ূৰ আছে, খুব ভাল লাগে। ডিজাইনটো বহুত পুৰণি হয় কিন্তু মোৰ খুবেই প্ৰিয়, সেইকাৰণে মই আপোনালোক পিন্ধি দেখালোঁ। জনাবচোন কেনেকুৱা লাগিছে কাপোৰযোৰ, এতিয়াও ইমান ধুনীয়া হৈ আছে। তাৰপিছত দুযোৰমান পাটৰ কাপোৰ আপোনালোকৰ ওচৰত লৈ আহিছোঁ। ইয়াৰে ভিতৰত যিযোৰ মোৰ প্ৰিয় হয় সেইযোৰ পিন্ধি দেখাম আপোনালোকক। আৰু ঢেৰ আছে কিন্তু সেইবোৰ পুৰণি হৈ গ'ল আৰু আলমাৰি একেবাৰে ভিতৰত আছে কাৰণে উলিয়া নহ'ল। কিন্তু এইযোৰ কাপোৰ মোৰ খুবেই প্ৰিয়, সৰুৰ পৰা এইযোৰ পিন্ধি আহিছোঁ। অকণমান দাগ লাগিছে কিন্তু বোলকচোন এইযোৰ পিন্ধি কেনেকুৱা লাগে আপোনালোকৰ ওচৰত দেখাওঁ। মই ক্লাছ 3ৰ পৰা এইযোৰ কাপোৰ পিন্ধিছোঁ। 3ৰ পৰা বুলি এইকাৰণে ক'লোঁ কাৰণ ক্লাছ 3টো পিন্ধিছোঁ, 4টো পিন্ধিছোঁ, 5টো পিন্ধিছোঁ। প্ৰায় 3 বছৰ এযোৰ কাপোৰ পিন্ধাই মায়ে মোক সৰস্বতী পূজালৈ পঠিয়াইছিল আৰু সেইকাৰণে এইযোৰ কাপোৰ মোৰ খুবেই প্ৰিয়। কালাৰটোও ভাল লাগে, লগতে ফুলখিনি ইমান ধুনীয়া। চাওকচোন আচলটো অকণমান ডিজাইনটো পুৰণি হয় কিন্তু ভাল লাগে আৰু আজিকালি পুৰণি কাপোৰবোৰ উলিয়াই উলিয়াই পিন্ধিব বহুত ভাল লাগে দেখোন। আৰু ইয়াৰে লগত কমন আছিলে এটা ভেলভেটৰ ব্লাউজ, সেইটো এতিয়া নাই বাৰু। এইযোৰ কাপোৰ কেনেকুৱা লাগিলে সেইটো আপোনালোকে জনাই দিবচোন। এইযোৰ টচ মুগাৰ কাপোৰ আৰু এইযোৰ কাপোৰৰ দেউতাই মাক গিফ্ট কৰিছিল আৰু এই কাপোৰযোৰ শালত বনাই পেলাই অনা হয়। ডিজাইনটো মায়ে দিছে, ইমান ধুনীয়া লাগে ডিজাইনটো চাওকচোন। নিজে জীৱনত এইযোৰ কাপোৰ প্ৰায় পিন্ধিছিলোঁ। এই কাপোৰযোৰ আচলটোতো ময়ূৰ আছে, লগতে পাৰিটোত ময়ূৰ দিয়া হৈছে, বেলেগ তেনেকৈ দিয়া হোৱা নাই ফুল, আৰু সেইকাৰণে অকণমান ইউনিক হয় ডিজাইনটো। আৰু এইযোৰ কাপোৰ দেখি ইমানেই ভাল লাগিলে মানুহবিলাকৰ, মাৰ লগৰ 3জনী একেলগে বুব দিলে ছেইম ডিজাইনতে। আকৌ এইযোৰো টচ মুগাৰ হয়, ভাল লাগে এইযোৰ। কিন্তু ফুলকেইটা মোৰ সিমান ভাল নালাগে আৰু কাপোৰযোৰ খুব হেভি হয় কিন্তু ভাল লাগে আৰু। এইখন কেঁচা পাটৰ শাড়ী হয় আৰু খুব ভাল লাগে এইখন শাড়ীও, খুব ডিজাইনটো ভাল লাগে, লগতে ফুলখিনিও ভাল লাগে। আপোনালোকৰ বা কেনেকুৱা লাগিছে? আৰু এইযোৰ মুগাৰ কাপোৰ মাৰ এইযোৰ কাপোৰ খুৰাৰ বিয়াত লোৱা হৈছিল, খুৰাই দিছিলে মাক। চ' এইখিনিয়ে আছিলে মাৰ কালেকশ্যন, মানে এইখিনি যিখিনি মই উলিয়াইহে লৈছোঁ। ইয়াৰ বাহিৰেও কিছু কিছু পাটৰ কাপোৰ আছে, গোটেইখিনি আপোনালোকক দেখাই থাকিলে ভিডিঅ'টো বহুত দীঘল হৈ যাব, সেইবাবে মোৰ যিকেইযোৰ ভাল লাগে সেইখিনিহে আপোনালোকৰ ওচৰত দেখালোঁ। কেনেকুৱা লাগে আপোনালোকে প্লিজ জনাব, আৰু মোক কেনেকুৱা লাগিছে কাপোৰ সেইযোৰত আপোনালোকে সেইটোও জনাই দিব, মোৰ বহুত ভাল লাগিব। লগতে মই আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিলোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট বক্সত জনাই দিব। আজিলৈ ধন্যবাদ থাকিল।